এটা ডাঙৰ খবৰ। যুদ্ধংদেহী ৰূপত এইবাৰ আৰক্ষী প্ৰশাসন সমগ্ৰ ৰাজ্যত উচ্ছেদ অভিযান অব্যাহত আছে। কোনো ধৰণৰ আপোচ কৰা নহ'ব। লাগিলে তেওঁলোক ভূমিপুত্ৰই হওক, লাগিলে তেওঁলোক খিলঞ্জীয়ে হওক, কিন্তু বেদখলকাৰী উচ্ছেদ অভিযান অব্যাহত আছে। বেদখলকাৰীৰ বিৰুদ্ধে আজি ওৰাঙত চলিছে উচ্ছেদ অভিযান আৰু 9,990 বিঘা ভূমিত উচ্ছেদ অভিযান আৰম্ভ কৰা হৈছে পুৱাৰ ভাগৰ পৰা। যুদ্ধংদেহী ৰূপত প্ৰশাসন লৈ আহিছোঁ আপডেট এই মুহূৰ্তৰ খবৰ। প্ৰশাসনে উচ্ছেদ অভিযান অব্যাহত ৰাখিছে ৰাজ্যৰ প্ৰতিটো প্ৰান্তত। যুদ্ধংদেহী ৰূপত আৰক্ষী প্ৰশাসন এতিয়া সাজু হৈছে উচ্ছেদৰ বাবে। পুৱাৰ ভাগতে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ দৰং অংশত আজি উচ্ছেদ অভিযান চলোৱা হৈছে বুলি জানিব পৰা গৈছে। বুলডজাৰ, হাতী, অৰ্ধসামৰিক বাহিনীলৈ উচ্ছেদৰ বাবে প্ৰশাসন পুৱাৰ ভাগতে গৈ উপস্থিত হৈছে উচ্ছেদস্থলীত। খিলঞ্জীয়া হওক, লাগিলে সংখ্যালঘু, লাগিলে তেওঁলোক যিয়েই নহওক, বেদখলকাৰীয়ে, গতিকে বেদখলকাৰী কোনো ধৰণৰ আপোচ কৰা নহ'ব। আপোচবিহীনভাৱে উচ্ছেদ অভিযান অব্যাহত ৰখা হৈছে প্ৰতিটো প্ৰান্তত। চৰকাৰী ভূমি আৰু বনাঞ্চলৰ মাটি বেদখলকাৰীৰ বিৰুদ্ধে উচ্ছেদ অভিযান অব্যাহত আছে আৰু এই উচ্ছেদ অভিযান অব্যাহত থাকিব। সম্পূৰ্ণৰূপে বেদখলকাৰী খালি কৰা হ'ব। আজিৰে পৰা ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ দৰং অংশত উচ্ছেদ আৰম্ভ কৰিছে প্ৰশাসনে। পুৱাৰ ভাগতে প্ৰশাসনৰ লোক গৈ উপস্থিত হৈছে উচ্ছেদস্থলীত। ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ দৰং অংশত আজি 9,990 বিঘা ভূমি বেদখল কৰিব প্ৰশাসনে। 9,990 বিঘা ভূমিত যি বেদখলকাৰী আছিল তেওঁলোকৰ ঘৰ ইতিমধ্যে বহু লোকে নিজৰ ঘৰ দুৱাৰ ভাঙি বিভিন্ন ঠাইলৈ ঢাপলি মেলিছে। প্ৰশাসনৰ জাননী পোৱাৰ পাছতে বিভিন্নজনে ঘৰ এৰিছিল, কিন্তু যিসকল এতিয়া আছে তেওঁলোকৰ বিৰুদ্ধে উচ্ছেদ চলাবলৈ যোৱা হৈছে। দৰঙত উচ্ছেদৰ বাবে প্ৰশাসন সাজু হৈছে। যুদ্ধংদেহী ৰূপত এতিয়া প্ৰশাসন গৈছে। উল্লেখ কৰিব লাগিব, ৰাজ্যৰ প্ৰতিটো প্ৰান্তত যিমান বেদখলকাৰী আছিল, চৰকাৰী ভূমি বেদখল কৰাসকল, লগতে ৰাষ্ট্ৰীয় উদ্যানৰ যিসকলে বেদখল কৰি আছিল, বনাঞ্চলৰ ভূমি যিসকলে বেদখল কৰি আছিল, তেওঁলোকক উচ্ছেদ চলোৱা হৈছে। যিহেতু বনাঞ্চলত থকা বন্যপ্ৰাণীসমূহৰ সুৰক্ষাৰ স্বাৰ্থত এয়া কৰা হৈছে। আমি দেখুৱাইছোঁ শেহতীয়া এই ভিজুৱেল দেখিবলৈ পাইছে। ওৰাঙত বেদখলকাৰী যিমান আছে সকলোৰে বিৰুদ্ধে উচ্ছেদ চলোৱা হৈছে। প্ৰশাসনৰ লোক এতিয়া সাজু হৈছে। পুৱাৰ ভাগৰ পৰা যুদ্ধংদেহী ৰূপত প্ৰশাসন, বিভিন্ন প্ৰান্তত উচ্ছেদ অভিযান অব্যাহত আছে। আৰক্ষী প্ৰশাসন এতিয়া সাজু হৈছে। এইদৰে আমি দেখুৱাইছোঁ এই দৃশ্য দেখিবলৈ পাইছে। প্ৰশাসনৰ লোক দলে বলে গৈ উপস্থিত হৈছে ওৰাং ৰাষ্ট্ৰীয় উদ্যানত। দৰং অংশত আজি পুৱাৰ ভাগত চলোৱা উচ্ছেদ অভিযানৰ দৃশ্য আমি দেখুৱাইছোঁ আৰু উচ্ছেদ অভিযান বৰ্তমান অব্যাহত আছে। অধিক তথ্যৰ বাবে পোনপটীয়া সম্প্ৰচাৰলৈ যাব বিচাৰিম নিউজ ডেস্কত। মোৰ সহযোগী দীপাংকৰ উপস্থিত আছে। দীপাংকৰ, আপোনাৰ ওচৰলৈ আহিছোঁ। যিহেতু ৰাজ্যত আপোচবিহীনভাৱে উচ্ছেদ চলি আছে আৰু উচ্ছেদ অভিযানৰ বাবে প্ৰশাসনে যিহেতু যুদ্ধংদেহী মনোভাৱ এতিয়া ৰখা দেখিবলৈ পোৱা গৈছে, গতিকে আপোনাৰ ওচৰত কি আপডেট আছে, কেনেধৰণে উচ্ছেদ চলি আছে আৰু কিমান দিন আৰু উচ্ছেদ চলিব, সবিশেষ জানিব বিচাৰিছোঁ আপোনাৰ জৰিয়তে। হয় প্ৰণীতা, মুখ্যমন্ত্ৰীৰ এটা মন্তব্য আমি ক'ব লাগিব। এইখিনিতে মুখ্যমন্ত্ৰীয়ে এটা মন্তব্য স্পষ্টকৈ কৈছিল, উচ্ছেদ হৈ আছে, উচ্ছেদ হ'বই। চৰকাৰী মাটি যিসকলে দখল কৰিছে, যিসকলে চৰকাৰী ভূমিত বাস কৰি আছে, তেওঁলোকক উচ্ছেদ চলোৱা হ'ব, আমি সেই ক্ষেত্ৰত কেতিয়াও আপোচ নকৰোঁ। এই মন্তব্য আছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। প্ৰথমে গৰুখুটি, গৰুখুটিৰ কাণ্ড, গৰুখুটিৰ গোটেই সমগ্ৰ দৃশ্যপট এতিয়াও প্ৰত্যেকজন অসমীয়াৰ, প্ৰতিজন অসমৰ লোকৰ মনত আছে। গৰুখুটিৰ পাছত বটদ্ৰৱা, বটদ্ৰৱাৰ সমান্তৰালকৈ লখিমপুৰ, লখিমপুৰৰ পাছত বৰচলা, বিভিন্ন স্থানত চলিল উচ্ছেদ আৰু শেহতীয়াকৈ মহানগৰীৰ শিলশাকুতো উচ্ছেদ চলিল। অৰ্থাৎ কেতিয়াও আপোচ কৰা নহ'ব। আপুনি যিহেতু উল্লেখ কৰিছে, সংখ্যালঘুৱে হওক বা তেওঁ খিলঞ্জীয়াই হওক, চৰকাৰী ভূমিত যদি আছে উচ্ছেদ চলিবই। এতিয়া ওৰাঙত চলিব উচ্ছেদ। আজিৰ দিনটোৰ শেহতীয়া এটা আপডেট আমি জনাইছোঁ, এটা বিগ ব্ৰেকিং নিউজ। ওৰাঙত চলিব উচ্ছেদ। ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ দৰঙৰ যিটো ফাল আছে, দৰঙৰ ফালে যিটো ভাগ আছে, তাত চলিব উচ্ছেদ অভিযান। আৰু পুৱাই হাতী, বুলডজাৰসহ শতাধিক অৰ্ধসামৰিক বাহিনী আৰু আৰক্ষীৰ জোৱান গৈ তাত উপস্থিত হৈছেগৈ। আমি পুনৰ জনাইছোঁ, আমি সেইসমূহ দৃশ্যাংগ দেখুৱাবলৈ চেষ্টা কৰিম। শ শ আৰক্ষীৰ লোক আৰু অৰ্ধসামৰিক বাহিনীৰ লোক, সমান্তৰালকৈ হাতী আৰু বুলডজাৰ তাত গৈ ইতিমধ্যে উপস্থিত হৈছেগৈ আৰু কিছু সময়ৰ পাছতে উচ্ছেদ চলিব। আজিৰ পৰা দুদিনৰ পূৰ্বে তাৰ কুচকাবাজ চলি আছিল, উচ্ছেদৰ কুচকাবাজ আজি নহয়, কালিও চলিছিল, পৰহিও চলিছিল, উচ্ছেদৰ কুচকাবাজ চলি আছিল আৰু আজি সম্পূৰ্ণ উচ্ছেদ অভিযান তাত চলিব। 9,990 বিঘা ভূমি বেদখলমুক্ত কৰা হ'ব। আমি পুনৰ কৈছোঁ, গৰুখুটি উচ্ছেদ হ'ল, গৰুখুটিৰ পাছত বৰচলা, বৰচলাৰ পাছত লখিমপুৰ, লখিমপুৰৰ সমান্তৰালকৈ বটদ্ৰৱা, বটদ্ৰৱাৰ পাছত শিলশাকু, বিভিন্ন স্থানত চলিছে উচ্ছেদ। আপুনি আমাক জনাইছে যে কোন কোন ঠাইত উচ্ছেদ বৰ্তমানলৈকে চলিলে আৰু আজি ওৰাঙৰ দৰং অংশত যিহেতু 9,990 বিঘা ভূমি উচ্ছেদ অভিযান চলিব, গতিকে সেই 9,990 বিঘা ভূমিত কেইটা পৰিয়াল আছিল, কিমান পৰিয়ালক উচ্ছেদ কৰা হ'ব আৰু যিহেতু শেহতীয়া দৃশ্য আমি দেখুৱাইছিলো যে জাননী পোৱাৰ পাছত বহুতে নিজৰ ঘৰ
এৰিছিল। গতিকে আজি যিহেতু বহুকেইটা যিকেইটা পৰিয়ালে ঘৰ এৰা নাছিল তেওঁলোকক আজি ঘৰ হয়তো ভঙা হ'ব, তেওঁলোকক উচ্ছেদ চলোৱা হ'ব। গতিকে কিমান পৰিয়াল বৰ্তমান আছে নিশ্চয়কৈ পণ্ডিতা, তাত শতাধিক পৰিয়াল আছিল আৰু এখন জাননী দিয়া হৈছিল। জাননীখন দিয়া হৈছিল যে তেওঁলোকে অতি শীঘ্ৰেই ঘৰ খালী কৰিব লাগে আৰু সেই যি ভূমিত তেওঁলোকে দখল কৰি আছে সেই ভূমি এৰি দিব লাগে। এটা দুটা পৰিয়াল নহয় প্ৰণীতা, এখন এটা বিশাল অঞ্চল, শতাধিক পৰিয়াল আছিল, হাজাৰ হাজাৰটো লোক তাত আছিল। আজি বছৰ বছৰ ধৰি তেওঁলোকে সেই ভূমিত বাস কৰি আহিছিল আৰু এখন জাননীখন প্ৰেৰণ কৰা হ'ল প্ৰশাসনৰ তৰফৰ পৰা যে অতি শীঘ্ৰেই এই ভূমি খালী কৰিব লাগে আৰু কিছু পৰিয়াল তাৰ পৰা আঁতৰি গ'ল। কিন্তু বহুসংখ্যক পৰিয়ালে আজিলৈকে ঘৰ খালী কৰা নাই, তেওঁলোক এতিয়াও তাতেই আছে, যাৰ ফলত প্ৰশাসনে এই ব্যৱস্থা ল'বলৈ বাধ্য হৈছে আৰু শতাধিক হাতী। আৰু যিহেতু আমি গৰুখুটিৰ যদি গোটেই দৃশ্যটো আমি চাওঁ, গৰুখুটিৰ উচ্ছেদৰ সময়ত বিভিন্ন ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল, আমি সেই দৃশ্য সকলোৰে মনত আছে, সেই নতুনকৈ কোৱাৰ কোনো প্ৰয়োজন নাই। আৰু তেনে ঘটনা, তেনে অনুৰূপ ঘটনা পুনৰ ঘটিব বুলি আশংকা কৰি প্ৰশাসন সষ্টম হৈছে, আৰক্ষী অৰ্ধসামৰিক বাহিনী সষ্টম হৈছে। যিহেতু গৰুখুটি আৰু ইয়াৰ দৰং বৰ বেছি দূৰত্ব নহয়, গতিকে প্ৰশাসন অধিক কঠোৰ হৈছে আৰু সষ্টম হৈছে। গতিকে অৰ্ধসামৰিক বাহিনী আৰক্ষীৰ লোক তাত গৈ উপস্থিত হৈছে, আজি উপস্থিত হোৱা নাই, কালিয়ে গৈ উপস্থিত হ'ল। আজি দুদিন তিনিদিন ধৰি তাত অৰ্ধসামৰিক বাহিনী আৰু আৰক্ষীৰ লোকে তাত বাহৰ পাতি আছে প্ৰণীতা। হয় নিশ্চয়কৈ দীপাংকৰ, উল্লেখ কৰিব লাগিব চৰকাৰী ভূমিৰ কথা আমি পাছত ক'বলৈ যাম, কিন্তু বনাঞ্চলৰ ভূমি বেদখল কৰাসকলৰ বিৰুদ্ধে কিন্তু প্ৰতিগৰাকী প্ৰকৃতিপ্ৰেমীয়ে মাত মাতিব, কাৰণ বনাঞ্চলখন হৈছে বন্যপ্ৰাণীসমূহৰ ঘৰ আৰু বন্যপ্ৰাণীসমূহৰ বাসস্থানত গৈ যেতিয়া মানুহে ঘৰ বান্ধে তেওঁলোকৰ নিশ্চিতভাৱে যথেষ্ট অসুবিধা হয় আৰু যাৰ ফলত আচলতে মানুহে বনাঞ্চল দখল কৰাৰ ফলতেই বন্যপ্ৰাণীসমূহ জনাঞ্চলত প্ৰৱেশ কৰা বা জনাঞ্চলত বিচৰণ কৰাৰ ঘটনা বৃদ্ধি পাইছে। এতিয়া জনাঞ্চলত যে গাঁৱে ভূঞে বিভিন্ন প্ৰান্তত হাতী ওলায় বা বিভিন্ন প্ৰান্তত বাঘৰ আতংক, এইবোৰ কিয় হৈছে? কাৰণ মানুহে বনাঞ্চলত গৈ বন্যপ্ৰাণীৰ ঘৰত নিজৰ বেদখল কৰিবলৈ আৰম্ভ কৰিছে আৰু তাৰ পৰিণতিয়ে দেখিবলৈ পোৱা গৈছে, তাৰ পৰিণতিয়েই মানুহেই ভুগিবলগীয়া হৈছে। নিশ্চিতভাৱে এই ক্ষেত্ৰত প্ৰতিগৰাকী প্ৰকৃতিপ্ৰেমীয়ে মাত মাতিব আৰু আমি ওৰাঙৰ যি দৃশ্য সেই দৃশ্যটো দেখুৱাইছোঁ ইতিমধ্যে, বন্যপ্ৰাণী কেইটামান দেখিবলৈ পাইছে, কি মৰম লগা, তেওঁলোকে নিজৰ নিজৰ ঠাইত আপোন মনেৰে আছে। কোনোবাই যদি ডালত চৰাই বিদাইছে, ক'ৰবাত দেখিবলৈ পাইছে হাতীয়ে বিচৰণ কৰি আছে বা গড়ে বিচৰণ কৰি আছে, গতিকে সেইবোৰ ঠাইত মানুহে যেতিয়া ঘৰ বান্ধিবলৈ যাব মানুহৰ কাৰণেও বিপদ আৰু বন্যপ্ৰাণীসমূহ যথেষ্ট অস্বস্তিত পেলোৱা দেখিবলৈ পোৱা যায়। নিশ্চিতভাৱে ইয়াৰ বিৰুদ্ধে এইদৰে উচ্ছেদ অভিযান চলিব, বন্য প্ৰাণীসমূহৰ সুৰক্ষাৰ স্বাৰ্থত উচ্ছেদ অভিযান এতিয়া বনাঞ্চলসমূহত অব্যাহত আছে। অধিক তথ্য দিয়াৰ বাবে দীপাংকৰ এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজি ওৰাঙত চলিছে উচ্ছেদ অভিযান, যুদ্ধং দেহীৰ ৰূপত প্ৰশাসন আৰু আৰক্ষী সাজু হৈছে, বিভিন্ন প্ৰান্তত উচ্ছেদ অভিযান অব্যাহত থাকিব আৰু আজি 9,990 বিঘা ভূমিত উচ্ছেদ চলাবলৈ প্ৰশাসন সাজু হৈছে। বুলডজাৰ, হাতী, অৰ্ধসামৰিক বাহিনীলৈ উচ্ছেদৰ বাবে সাজু প্ৰশাসন। আপোনালোকে গম পাইছে আজি যোৱা তিনিদিন ধৰি আমি শোণিতপুৰ জিলাত এভিকশ্যন কৰি আছোঁ বেদখল মুক্তিৰ কাৰণে। আজিৰ পৰা আমাৰ দৰং জিলাত আৰম্ভ কৰিম, তাৰ কাৰণে আমি যাৱতীয় প্ৰস্তুতি সম্পূৰ্ণ কৰিলোঁ। এতিয়া আমাৰ ছিকিউৰিটি ফ'ৰ্চৰ পৰা আদি কৰি যিখিনি মানুহ আছে, আমাৰ লাগতিয়াল আমাৰ বনকৰ্মীৰ পৰা আদি কৰি বিষয়া আৰু আমাৰ যিখিনি লেবাৰ লাগিব সকলোখিনি ৰেডি হ'ল, ট্ৰেক্টৰ নাও আমি সব ৰেডি কৰি ৰাখিছোঁ। আমি সম্পূৰ্ণভাৱে প্ৰস্তুত হৈ আছোঁ এভিকশ্যন কৰিবলৈ। নাই, মেইন পাৱাৰ এৰাউণ্ড 1200 মানুহ আছে আমাৰ লগত, 1200 মানুহ সব মিলি আছে, সব মিলি আছে। হাঁ, ট্ৰেক্টৰ আমাৰ বৰ্তমান আমি 30 আনিছোঁ ট্ৰেক্টৰ, আমাৰ সিফালেও সিফালৰ পৰাও আমাৰ ট্ৰেক্টৰ কাম কৰি আছে ভিতৰতে, তো 30 মান আছে। নাও তাৰমানে আমাৰ যিহেতু শোণিতপুৰতো চলি আছে, আমাৰ সেই নাওবিলাক তাতে এংগেজ হৈ আছে, তথাপিতো ইয়াত জিলা প্ৰশাসনৰ পৰা আমাৰ নাও ব্যৱস্থা কৰা হৈছে, কিন্তু এতিয়ালৈকে আহি পোৱা নাই, ৰাতিপুৱা আহি পোৱা কথা আছিলে, তেওঁলোকে কিবা আহি পোৱাহি নাই, আহি পালে আমি সেইটো আমি চাব লাগিব, আমি কেনেকুৱা ধৰণৰ নাও আছে বা কি আছে সেইটো ব্যৱস্থা কৰিম, তেনেকৈ আমি ঠিক কৰা আছে। সেইকাৰণে ক'লোঁ যে আমি
আমি শোণিতপুৰৰ পৰা আৰম্ভ কৰি আছোঁ বুলি কৈছোঁতো শোণিতপুৰৰ পৰা আৰম্ভ কৰাৰ কাৰণে আমাৰ যিখিনি লজিষ্টিক আছিলে, আগতে আমাৰ প্লেন আছিলে যে আমি শোণিতপুৰ শেষ কৰিম, তাৰপিছত দৰঙত আৰম্ভ কৰিম। যিহেতু শোণিতপুৰে এদিন আগবঢ়াই দিলে, আমাৰ হেৰিখিনি পতাত ফচি গ'ল যিখিনি আহিবলগীয়া আছিল। ইয়াৰ কাৰণে আমি বেলেগকৈ প্ৰস্তুতি তেতিয়া কৰি থোৱা নাছিলোঁ, একেখিনি আহিব বুলি ভাবিছিলোঁ। সেইটো কাৰণে অকণমান খেলিমেলি লাগিছিল। অঁ, এইটোতো আপুনি দেখিছে যে আপোনালোকে কেমেৰা